গাইজ কি খবৰ আপোনালোকৰ আপোনালোকে নিশ্চয় ভালে আছে আৰু এইটো হৈছে মোৰ ভাইজনৰ বিয়াৰ ব্লগৰ পাৰ্ট 3 অলৰেডি মই ফাৰ্ষ্ট আৰু ছেকেণ্ড পাৰ্ট দুটা আপলোড কৰিছোঁ এইটো পাৰ্ট 3 হয় আৰু এতিয়া সকলোৱে কাম চলি আছে আৰু লগতে মাহী বনাইছোঁ চাহ তো আমি গোটেইবোৰে এতিয়া চাহ খাই আছোঁ আৰু যিহেতু বহুত বেছি ভাগৰ লাগি আছিলে জুৰুলি অহাৰ পিছত বহুতো কামো আছিলে তো একাপ একাপ চাহ হৈ গ'ল আৰু তাৰপিছত মোৰ ভৰিখন ইমান বিষ হৈছিলে জুৰুণৰ পৰা আহি মানে ছোৱালী ঘৰৰ পৰা আহি ইমান ভৰি বিষ তো মোৰ ভাইটিয়ে ইপিনে মোৰ ভৰি দুখন মালিচ কৰি দি আছে আৰু তাৰপিছতে ছোৱালী ঘৰৰ পৰা মানুহ আহিব বুলি কৈছিলে মানে হালধিৰ আৰু নিকাহৰ কাপোৰ দিব তো সেইকাৰণে ইফালে বনাইছোঁ পোলাও দুবাৰ পোলাও বনাইছোঁ কাৰণে মই এটা ডাঙৰ এটা চৰিয়া তাত ওলাই থৈ দিছোঁ আৰু আনফালে মই চিকেনৰ এখন আঞ্জা বনাই আছোঁ যিহেতু তেওঁলোক আহিব ছোৱালীঘৰৰ মানুহ তো তেওঁলোকৰ কাৰণে বনাই আছোঁ আৰু বাকী চাহৰ যিটো মানে নাস্তা এইবোৰ মানে যোগাৰ অলৰেডি কৰা হৈ গৈছে মই দেখাম বাৰু আপোনালোকক চ' গাইজ এইফালে চলি আছে ডান্স তেলৰ দিনাখন মানে ডান্সো অলপ চলে তো ডান্স কৰি আছে সকলোৱে আৰু মই লগাই আছিলোঁ মেহেন্দি তো মেহেন্দি একদম চিম্পল মেহেন্দি লগাইছোঁ বেছি একো নাই আৰু বাকীবোৰে কৰি আছে ডান্স তো ভাবিছোঁ অলপ ডান্স আপোনালোকে এইফালে মোৰ এখন হাতৰ মেহেন্দি কমপ্লিট হৈ গ'ল আৰু আন এখন হাতত মই নেক্সট ডে লগাম বুলি ভাবিছোঁ আৰু বাকী ইফালে আমি ডান্স কৰি থাকোঁতেই ছোৱালীঘৰৰ মানুহ আহি গৈছিলে তো আপোনালোকক দেখাই আছোঁ এয়া ছোৱালীঘৰৰ মানুহ আহি গৈছে নেক্সট ডে হালধিৰ কাপোৰ দিব আৰু লগতে নিকাহৰ কাপোৰ দিবৰ কাৰণে আহি গৈছে তো ইফালে আৰু এয়া হৈছে আমাৰ দৰা মানে মোৰ ভাইজান আৰু লগতে আছে দৰাৰ সখী ছোৱালীঘৰৰ মানুহে কাপোৰ দি খাই বৈ গুচি গ'ল আৰু এতিয়া আম্মা ইফালে কৰি আছে ৰাতিৰ তেল দিয়াৰ কাৰণে তামোল পাণৰ যোগাৰ আৰু লগতে ইফালে বাটিত লৈছে তেল এটা সোণৰ আঙুঠি পাণ এখিলা আৰু লগতে আছে ধানৰ ধান কি বুলি কয় আচলতে ময়ো ভালদৰে নাজানো তো আৰু ইপিনে মোৰ ভাইজনে সকলোকে তামোল পাণ দি সেৱা জনাই আছে কাৰণ এইটো এটা পৰ্ব থাকে আৰু অসমীয়া মানুহৰ বাকীবোৰৰ নাজানো কেনেকুৱা থাকে আৰু বঙালী মানুহবোৰৰ কেনেকুৱা ধৰণৰ নিয়ম সেইটো মই গম নাপাওঁ বাৰু কিন্তু আমাৰ অসমীয়া মানুহবিলাকৰ এনেকুৱা এটা নিয়ম আছে তো সেইকাৰণে যে সৰুক ডাঙৰ গোটেইবিলাকক তামোল দিয়ে আৰু ডাঙৰবিলাকক সেৱা জনায় আৰু ইয়াৰে পিছতে আছে মূৰত তেল দিয়া তো এইফালে নানীয়ে এখন বগা চাদৰত লৈ আহিছে আৰু এইপিনে পীৰাত বহাই পাঁচজন মানে মানুহৰ সৌ মানে ছোৱালীৰ হাত দি তাত মানে তেল দিয়ে আৰু দি মানে ল'ৰাজনক দিব লাগে দৰাজনক আৰু এনেকৈ ৰাতি দুবাৰ দিব আৰু ছ' গাইজ এইফালে হৈ গ'ল আমাৰ তেল দিয়া দুবাৰ তেল দিলে আৰু নেক্সট ডে নিকাহৰ দিনাখন যিটো ৰাতিপুৱাৰ সময় তেতিয়া তিনিবাৰ হালধি দিয়া হ'ব আৰু এইফালে আমি সকলোৱে ৰাতিৰ ভাত খাই আছোঁ আৰু মামীহঁতো আহি গ'ল গোটেইবোৰে গুৱাহাটীৰ পৰা আহি গ'ল এতিয়া আৰু আমি এতিয়া সকলোৱে ভাত খাই আছোঁ আৰু লগতে এইফালে দৰাক আৰু মানে মোৰ ভাইজনক আৰু লগতে দৰাৰ সখীক মানে ভাত খাব দিছে আৰু জেঠীয়ে অকণমান মৰমতে নিজৰ ল'ৰাটোকো ভাত খুৱাই দিলে চ' গাইজ আজি ব্লগটো চাই কেনেকুৱা পালে মোক নিশ্চয় কমেণ্টত জনাব আৰু আজি ব্লগটো ইমানতে হেক কৰোঁ নেক্সট এটা ব্লগ লৈ আহিম আৰু এইটো ভিডিঅ'ৰ নেক্সট পাৰ্টটো আপোনালোকক দেখাম নিকাহৰ ভিডিঅ' ৰিচেপশ্যনৰ ভিডিঅ' তো আজিৰ কাৰণে আহিছোঁ বাই বাই